নমস্কাৰ, বিশেষ সংবাদলৈ। ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী। এখন বিশেষ হেলিকপ্টাৰলৈ এতিয়া সমগ্ৰ দেশত চৰ্চা, AH-64 আপাচি। এই AH-64 আপাচি শত্ৰুপক্ষৰ বাবে এতিয়া আতংক আৰু ভাৰতৰ বাবে সাহস। পাকিস্তানৰ বাবে এতিয়াও সপোন হৈ আছে AH-64 আপাচি। ভাৰতীয় বায়ুসেনাত নতুনকৈ সংলগ্ন হ'ল 8খন AH-64 আপাচি হেলিকপ্টাৰ। 2020ৰ ভিতৰত আৰু সংযুক্ত হ'ব 22খনকৈ এনেকুৱা আপাচি হেলিকপ্টাৰ। দেশত এতিয়া ভীষণ চৰ্চা চলিছে আপাচি হেলিকপ্টাৰক লৈ। কিন্তু কিয় আপাচি হেলিকপ্টাৰৰ দৃষ্টি নিবদ্ধ হৈছে সকলোৰে? এই বিশেষ হেলিকপ্টাৰখন প্ৰথমে নিৰ্মাণ কৰিছিল হাগহেজ হেলিকপ্টাৰ কোম্পানীয়ে। 1975ৰ পৰা 84লৈ হাগহেজৰ অধীনতে আছিল আপাচি বিমান। 1997ত বোয়িং ডিফেন্স স্পেচ ছিকিউৰিটিয়ে হাগহেজৰ পৰা আপাচিৰ মালিকীস্বত্ব কিনি লয়। আৰু আজিৰ তাৰিখত আমেৰিকাকে ধৰি বিশ্বৰ মাথো কেইখনমান আগশাৰীৰ দেশতহে আছে এই বিশেষ আপাচি হেলিকপ্টাৰ। এই দেশসমূহৰ মাজত এতিয়া সোমাই পৰিছে ভাৰতবৰ্ষও। কিন্তু কি এনে বৈশিষ্ট্য আছে এই বিশেষ আপাচি হেলিকপ্টাৰখনত যাৰ বাবে সকলো দেশেই এতিয়া বিচাৰিছে আপাচি হেলিকপ্টাৰ? আপাচি বিমান 2 ইঞ্জিনযুক্ত, আছে 4খন ব্লেড, যিকোনো পৰিস্থিতিত আক্ৰমণ কৰাৰ সুবিধা আছে আপাচিত। দিন ৰাতি কিম্বা বেয়া বতৰতো অভিযান চলাব পাৰে আপাচিয়ে। পৃথিৱীৰ যিকোনো স্থানতে আক্ৰমণৰ বাবে সক্ষম এই বিশেষ আপাচি হেলিকপ্টাৰখন। আৰু এই হেলিকপ্টাৰত সংযুক্ত আছে হেলফায়াৰ মিছাইল। দীৰ্ঘ দূৰত্বৰ কঠিন লক্ষ্যত এই হেলফায়াৰ মিছাইলে আঘাত হানিব পাৰে। আপাচিত সংযুক্ত কৰিব পাৰি 30mm M230 চেইন গান আৰু হাইড্ৰা 17 ৰকেট। 16টা হেলফায়াৰ মিছাইল একেলগে কঢ়িয়াব পাৰে এই বিশেষ হেলিকপ্টাৰখনে। লক্ষ্যভেদ কৰিব পাৰে 8 কিলোমিটাৰ দূৰত্ব পৰ্যন্ত। কঠিন লক্ষ্য ভেদ কৰিব পাৰে এই বিশেষ আপাচি হেলিকপ্টাৰখনে, যাৰ কাৰণে বিশ্ববাসীৰ চকু এই বিশেষ হেলিকপ্টাৰৰ ওপৰত। টেংক সুসজ্জিত যুদ্ধ বাহন নিমিষতে ধ্বংস কৰিব পাৰে আপাচিয়ে। দিন ৰাতি আৰু বেয়া বতৰত অভিযান চলাবৰ বাবে হেলিকপ্টাৰখনত সংযুক্ত কৰা হৈছে 3 ধৰণৰ বিশেষ ছেন্সৰ। প্ৰথমবিধ ছেন্সৰৰ নাম DATV। দিন আৰু কম পোহৰত কলা বগা ছবি সংগ্ৰহ কৰিব পাৰে হেলিকপ্টাৰখনে। আৰু দ্বিতীয়টো ছেন্সৰ হৈছে TADS-FLIR। দিন ৰাতি আৰু বেয়া বতৰত দৃশ্য ভালকৈ চাব পাৰে এই বিশেষ ছেন্সৰ জৰিয়তে। আৰু এই ছেন্সৰে সমুখৰ দৃশ্য স্পষ্ট আৰু ডাঙৰকৈ দেখুৱায়, যাৰ কাৰণে লক্ষ্য ভেদ কৰাৰ ক্ষেত্ৰত সহজ কাম হৈ পৰে পাইলটত। অন্য এবিধ ছেন্সৰ আছে এই হেলিকপ্টাৰখনত, আৰু এই ছেন্সৰ বিধৰ নাম হ'ল DVO। যিবিধ ছেন্সৰে দিনত আৰু বেয়া বতৰত সমুখৰ প্ৰতিচ্ছবিৰ ৰঙীন আৰু ডাঙৰ কৰি দেখুৱায়। এই সকলোবোৰ সুবিধা থকাৰ বাবে আজিৰ তাৰিখত AH-64 আপাচি শত্ৰুৰ কাৰণে আতংক। ভাৰতীয় বায়ুসেনাত AH-64 আপাচিৰ অন্তৰ্ভুক্তিয়ে নতুন শক্তি প্ৰদান কৰিলে। 2015ত ভাৰত চৰকাৰে আমেৰিকাৰ বোয়িঙৰ সৈতে AH-64 আপাচি ক্ৰয়ৰ বাবে চুক্তি কৰিছিল। এই পৰ্যন্ত সমগ্ৰ বিশ্বত প্ৰায় 2200খন এনে আপাচি বিমান আছে। আফগানিস্তানৰ দুৰ্গম স্থানত উগ্ৰপন্থী দমনত আমেৰিকাৰ সৈনিকে ব্যৱহাৰ কৰিছিল এই বিশেষ আপাচি বিমানখন। বহুতে ক'ব খোজে যে পাকিস্তানত লাডেনক হত্যা কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছিল আপাচি বিমান। অৱশ্যে সামৰিক বিশেষজ্ঞই নাকচ কৰে এই সন্দেহ। তেওঁলোকৰ মতে লাডেনক পাকিস্তানত কৰা আক্ৰমণত আপাচিতকৈ বেছি উন্নত যান ব্যৱহাৰ কৰিছিলে আমেৰিকাই, আৰু সেই বিশেষ যানত ৰাডাৰেও ধৰিব নোৱাৰিছিলে। আৰু সেই প্ৰযুক্তি আজি পৰ্যন্ত অৱশ্যে বিশ্বৰ অন্য দেশে জানিব পৰা নাই, আৰু সেয়া আজিলৈকে খোলাচাও কৰা নাই আমেৰিকাই। সেয়া যিয়েই নহওক কিয়, AH-64 আপাচি আজিৰ তাৰিখত চুবুৰীয়া দেশ পাকিস্তানৰ কাৰণে নিশ্চয়কৈ এক মূৰৰ কামৰণি হৈ পৰিব। আৰু সমান্তৰালভাৱে ভাৰতৰ সামৰিক শক্তি দুগুণলৈকে বৃদ্ধি পালে এই বিশেষ হেলিকপ্টাৰখনৰ সংযোজনে। নমস্কাৰ।